হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাৰ ইউটিউব চেনেল আজি মই ৰাতিপুৱা ৰাতিপুৱা এটা ভিডিঅ' বনাইছোঁ কাৰণ আজি বহুত মাছৰ অৰ্ডাৰ আছে সেই অনুযায়ী আমি এয়া চাওক কেৰিবেগ কাটিব লৈছোঁ মানে যিটো আমাৰ ৰোলত আহে কেৰিবেগটো আমি কেৰিবেগটো এনেকুৱা ডাঙৰ ডাঙৰ ৰোলত আহে সেই কেৰিবেগটো আমি কাটিম চাইজ অনুযায়ী যিটো আমি পাঁচ কেজি ছয় কেজি দিব পাৰোঁ মাছ সেইটো অনুযায়ী আমি পলিথিনটো কাটিম আৰু এই পলিথিনটো মানে অৰ্ডাৰ দি আনিব লগা হয় আৰু সেইকাৰণে আমি য'ত যিমান মানে মানুহক মাছ দিওঁ এনেকুৱা পলিথিনটো আমি ডাবোল ডাবোল কৰি দিওঁ যাতে কোনো চাটি চাটি নাযায় এনেকৈ আমি ইয়াত পলিথিনত মাছ ভৰাম তেনেকৈ মাছ আমি এই পলিথিনতে দিওঁ আপোনালোকে চাই থাকিব আৰু আমি এনেদৰেই পলিথিনবোৰ কাটো প্ৰতিটো পলিথিন জোখ অনুযায়ী কাটিব লগা হয় কাৰণ ডাবল ডাবোল দিব লাগে যাতে কোনো এটা চুটি বা দীঘল হৈ নাযায় সমানমতে আৰু এয়া আপোনালোকে চাই থাকক স্কুলক আমি এতিয়া মাছ ধৰিম আপোনালোকক দেখুৱাম আমি কেনেকুৱা মাছ ধৰিম আৰু কি মাছ আমি আজি দিম সেয়া আমি পুখুৰীত জাল মাৰিছোঁ মানে পানী বহুত আছিলে পানীটো কমাই দিয়া হ'ল আৰু সেই অনুযায়ী আমি এতিয়া জাল পাইছোঁ আৰু জাল পাই আমি এতিয়া মাছ ধৰিব ধৰিম আপোনালোকে চাই থাকক আৰু কি কি মাছ উঠিলে আৰু কেনেকুৱা চাইজৰ মাছ আমি গ্ৰাহকক দিম আৰু কিমান আমি আজি পেকিং কৰিম সেইটো আপোনালোকক সকলো দেখুৱাম আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব তেনেকৈ মাছ ধৰা প্ৰায়ভাগ হৈছেগৈ আৰু ইয়াত যিবোৰ ডাঙৰ মাছ ওলাইছে সেই ডাঙৰ মাছটো আমি বেলেগকৈ ৰাখি থ'ম আৰু সেইটো বেপাৰীক দিবলৈ বেলেগকৈ ৰাখি থ'ম আৰু যিটো মানে কেজিৰজনক কেহী অভাৰ সেইটো আমি একটাকৈ ৰাখিম আৰু সেইটো আমি যিটো আমাৰ গ্ৰাহক আহিব সেই গ্ৰাহকক তেনেকৈ আমি পেকিং কৰি তেনেকৈ দিম আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো আৰু যিমান পাৰে আপোনালোকে যদি নতুন হয় মোৰ ভিডিঅ' চোৱা তেতিয়া আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক চাৰ্ট কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু আপোনালোকক যদি এনেকুৱা ভাল উন্নত জাতৰ মাছৰ পোৱালি বা মাছৰ পোনা লাগে আপোনালোকে মোৰ তলত মোৰ ডিছক্ৰিপশ্যনত মোৰ কণ্টেক্ট নম্বৰটো দিয়াত থাকিব আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু যিসকলে মোৰ ভিডিঅ' চাই মোৰ ইয়ালৈ আহে মাছ নিবলৈ আহে তেওঁলোকক যিমান পাৰোঁ মই অলপ কম দামত বা অলপ ৰেহাই মূল্যত দিবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই লাইক এণ্ড শ্বেয়াৰ কৰিব

अब फिरबाट ओ आमा सालले माग दिस राम